to my channel. So, aji mor channel ot belak dhoron ekta video aise. So, video to hoise actually moi aji homestay ta aisu notun ke opening hoise homestay to. So, cinematic shot kita apnala pai jabo. But itia main ise homestay ase. So, yat homestay to actually duta room ase. Eta large room jontu apnar 3000 hoy, eta apnar small room jontu apnar 2000 hoy. So, eto newly dekhe paisam apnar dekhai aisu. এটা আপনার দেখিও পাইছে হোমস্টে এটো আপনার স্মল রুম 2000 রুপিস আর সো ইয়ার আপনার বেড তো আপনার ফ্লোটিং বেড দিছে দেখিও পাইছে সফট টাস ম্যাটেরিয়াল হয় সফট বেড কোন আর ইয়ার আপনার লাইটিং আছে যেন তো আপনার অফ কইলে ভাল লাগে আর ওনা কালারফুল হয় বস্তুটো রুম তো আর ইয়ার আপনার কাপবোর্ড দি দিছে বস্তুটো থবলে ধুনিয়া আছে আর এফলপ আপনার লাইক গার্ডেন আছে আপনি বাইহার চাও বলিনে চাও পারিব নি আছে আৰু এটো আপোনাৰ টিভি জিবি লগাব চাগে পছপৰবিলি সো এটো নতুন কাৰণে এতিয়ালৈকে আপোনাৰ লগোৱা নাই সো এইফালে আছে আপোনাৰ বাথৰুম সো মই এইটো মই বাথৰুম দেখাই দিছোঁ এইটো আপোনাৰ বাথৰুম আছে দেখি পাইছে বাথৰুমটো বাথৰুম হয় সো এইটো এটা ৰুম হৈ গ'ল সো এতিয়া মই নেক্সট ৰুমটোত যাম সো এতিয়া মই যোনটো আপোনাৰ লাৰ্জ ৰুম যোনটো কয় সেই লাৰ্জ ৰুমটো আছোঁ এতিয়া দেখিব পাইছে সো এতিয়া মই লাৰ্জ ৰুমটো আপোনাক দেখাই দিম কি কি আছে কি কি নাই সো বাছ ইয়াত আপোনাৰ ডাবল চাইজ বেডৰুম বেড আছে যোনটো আপোনাৰ ইয়াত ফ্লটিং বেড বুলি ক'ব পাৰি ইয়াত লাইটো জ্বলি থাকে দেখিব পাইছে ধুনীয়া আছে ইয়াৰ ওপৰত লাইক গ্ৰাফিটি লগাই আছে আৰু এইটো ৰুমত এ চি আছে সো এইটো মানে প্ৰাইচটো দাম ইয়াত এইটো অলপ আহল বহলো হয় ডাঙৰ হয় আৰু এইফালে দেখিব পাইছে ইয়াত সবতছে ইণ্টাৰেষ্টিং ফিচাৰ আছে এখন ৱাল খালী নহয় ইয়াত আপোনাৰ প্ৰজেক্টাৰ আছে আপোনাৰ নিজৰ মন পচন্দৰ বস্তু আপোনাৰ প্ৰজেক্টাৰ লগাই মেলি চাব পাৰিব লাইক মুভি চুভি যিকোনো বস্তু প্ৰজেক্টাৰ আছে আৰু ইয়াত দেখি পাইছে ব্লুটুথ স্পীকাৰো দি দিছে আপোনালোকে গান চান বজাব পাৰিব আৰু দেখি পাইছে চোফা আছে তো তাত আপোনালোকে চিল মাৰিব পাৰিব ধুনীয়া আছে লাইক আপোনালোকে বিয়েৰ চিয়েৰ খাব পাৰিব ধুনীয়া আছে আৰু ইয়াত দেখি পাইছে আপোনালোকৰ কাপবোৰ্ড আছে আৰু এতিয়া মেইন কথা আছে ইয়াত এইফালে দেখি পাইছে মিৰৰো আছে ধুনীয়া আছে মিৰৰ আছে আৰু এইফালে কাৰ্টিনছ আছে আপোনালোকে কাৰ্টিনছ গৈছে আমি ধুনীয়াছে চাব পাৰিব চ' এইটো চাইডে আছে আপোনাৰ এতিয়া বাথৰুমটো চ' বাথৰুমটো মই এবাৰ দেখাই দিছোঁ চ' এইটো আপোনাৰ বাথৰুমটো বাথৰুমটো বহুতেই ধুনীয়া আছে হৈছে গীৰ্জাৰ আছে এইটো আপোনাৰ ৱেষ্টাৰ্ণটো আছে ধুনীয়াছে এইটো আপোনাৰ বাথৰুমটো হয় আৰু ইয়াত আৰু এটা বস্তু আছে মই দেখি আপোনাক দেখাব পাৰিছোঁ ইয়াত আপোনালোকৰ যদি কোনোবা মানুহ চানুহ আহে চ' আপোনালোকে ইয়াত কিচেন আছে য'ত আপোনালোকে নিজে খানা বনাই মেলি খাব পাৰিব ধুনীয়াছে ছেল্ফ কুকিং আছে বস্তুটো খালি খানা চানা বনাই মেলি আপোনালোকে চফা তফা কৰি মেলি যাব লাগিব ধুনীয়াছে আৰু এতিয়া আপোনাৰ প্ৰেজেণ্ট বস্তুটো আপোনাৰ লাইক জাষ্ট অপেনিং কৰিছে চ' এতিয়ালৈকে লাইক বনাই আছে চব বস্তুবোৰ লাহে লাহে আৰু আহিব বস্তু নতুন নতুন বস্তু আহিব চ' এতিয়ালৈকে বিশেষকৈ দুটা ৰুম অপেনিং কৰিছে আৰু মই জাষ্ট আপোনাৰ আহিছোঁ ভিডিঅ' বনাইছোঁ আৰু আপোনালোকে বেছি মেইন মালিকৰ লগত মই এতিয়া ভিডিঅ' এটা বনাম লাইক যোনে অপেনিং কৰাইছে বস্তুটো চ' আপোনালোকে দেখাই দিছোঁ দুটা ৰুম চ' এতিয়া মই আপোনালোকক মোৰতো বহুতেই ভাল লাগিছে এতিয়া মই অলপ বহিও লওঁ ভাল লাগিছে চ' এতিয়া আপোনালোকক চব দেখাই দিছোঁ মই চ' এতিয়া আহিছে আপোনাৰ কণ্টেক্ট নাম্বাৰ ডিটেইলছ ডিটেইলছ চ' সেইবোৰ কথা আপোনাৰ মই এটা মেইন যোনজন মালিক আছে চ' মালিকজনৰ মই কথা পতাই দিম চ' কণ্টেক্ট ডিটেইলছ আপোনালোকৰ তলত পাব চ' সেইটোৱে আৰু আপোনালোকক এতিয়া চাই থাকক ভিডিঅ'টো চ' গাইজ এতিয়া মই হোমষ্টেত আপোনালোকে ভিডিঅ' বনাই ল'লোঁ চবে আপোনালোকে ভিডিঅ'টো ফুল চালে গম পাই যাব চ' এতিয়া যোনে মোক এলাউ কৰিলে বনাবলৈ ইয়াৰ মোৰ ওচৰত দাদাজন আছে চ' ইয়াত দাদাই মোক এলাউ কৰিলে চ' থেংক ইউ দাদা মোক যে আপুনি এলাউ কৰিলে ভিডিঅ'টো বনাবলৈ চ' এতিয়া আপুনি অডিয়েঞ্চক কওক যাতে আপোনাৰ হোমষ্টেটোক আপোনাক যদি লাইক কণ্টেক্ট কৰিব বিচাৰে থাকিব বিচাৰে চ' তাৰ কাৰণে আপুনি অডিয়েঞ্চক প্লিজ কৈ দিয়ক নমস্কাৰ মোৰ নাম বিবেক জ্যোতি মিউ মই ইয়াত আপোনাৰ এই নতুনকৈ খুলিছোঁ আৰু হোমষ্টেটো ইয়াত স্বৰ্গদেউ হোমষ্টে বুলি ডিব্ৰুগড় চ' আমাৰ দুটা পাৰ্ট আছে এটা ইয়াত আছে নিমাতী গাঁও ডেভেলপমেণ্ট এৰিয়া আৰু এটা আপোনাৰ মিলনগৰ কিলিয়ান আছে চ' আমাৰ কনচেপ্টটো চিম্পল আৰু আমি জাষ্ট মানুহক এটা কম বাজেটত বা এটা ভাল মানে ৰিজনেবল বাজেটত এটা ষ্টেণ্ডাৰ্ড ৱাইজ আৰু কমফৰ্টটোত আমি মেইন মেইন মানে ফ'কাছ কৰোঁ কমফৰ্টৰ লগত আপোনাৰ এণ্টাৰটেইনমেণ্ট এমিনিটিজ ফেচিলিটিজ কি কি দিছোঁ
আমি সেইটো বেছিকৈ মানে ফোকাছ কৰি কিনে কনচেপ্টটো মানে বনাইছোঁ আৰু হোমষ্টেটো খুলিছোঁ। আহিব আমাৰ ইয়ালৈ থাকিবলৈ। আমাৰ ইয়াত ডাৰ্ক ষ্টুডিঅ' এটা আছে, তাৰপিছত হোৱাইট ষ্টুডিঅ' আছে। ইয়াত আপোনাৰ বেছিকেলি এইটো হোমষ্টে নিমানিমা যোনটো আছে এইটো নতুন, আৰু এইটো আপোনাৰ একদম মানকটা ৰাস্তাৰ পৰা আপোনাৰ জাষ্ট কাপল অফ ব্লকছ লাইক আপোনাৰ 50 মিটাৰ নহয়, সোমাই আহিলে এ বি ৱাইন শ্বপ এখন আছে, তাৰপৰা সোমাই আহি কিনে আপুনি পাব দেখিব। এইটো হৈ গ'ল আপোনাৰ এতিয়া গল্ডেন স্যুট। ইয়াতে আমি চোফা চৰি কিং চাইজ বেড এখন আছে, এইখিনি চোফা কাম বেড আছে। তাৰ লগতে ওপৰত আমি প্ৰজেক্টৰ লগাই দিছোঁ, প্ৰজেক্টৰটো আপোনাৰ ফকাচ ইয়াত হ'ব, অৱশ্যে দেখাই দিব ভাইটিয়ে কেনেকৈ প্ৰজেক্টৰটো লগাই আহি আপোনাৰ কেনেকুৱা ভিজিটো কেনেকুৱা হয়। তো এইটো মোৰ গল্ডেন স্যুট হৈ গ'ল। তাৰ লগতে ইয়াতে টয়লেটটো আছে, টয়লেটটো আছে। তো লগতে আমাৰ যিহেতু এইটো হোমষ্টে হয়, আমাৰ কিচেনটো এইটো হোমষ্টে বৰ কমন হয়, কমন ফৰ লাইক আপোনাৰ গল্ডেন স্যুটটো আৰু বেডটাই কমন হয়, এইটো আমাৰ কিচেনটো হৈ গ'ল। সো আপনাদের অডিয়েন্স ভিডিওটো আপনার চালে গম পাই যাব, লাইক আপনাদের কি কি আছে কি কি নাই সব গম পাই যাব। সো এটা কোনবা যদি থাকিও বিচাৰে, সো ডেফিনেটলি কোনবা কোনবা থাকিও বিচাৰিব। সো এটা দাদা দাদা আছে, সো দাদাই আপনার আপনার প্লিজ কন্টাক্ট নাম্বারটো কই দিব। আমার কন্টাক্ট নাম্বারটো হল 8486747096, আৰু যদি কোনোবা এটো WhatsAppও আছে, আৰু কোনোবাই যদি মোক ইনষ্টাগ্ৰামত ফলো কৰিব বিচাৰে বা ইনষ্টাগ্ৰামত আমাৰ পেজ আছে, কোনোবাই যদি আমাৰ গোটেই হোমষ্টেৰ ভিডিঅ' চিডিঅ' চাব বিচাৰে, ফটো চটো চাব বিচাৰে, তাতো এনকোৱাৰী কৰিলে কৰিব পাৰে। ইনষ্টাগ্ৰাম আইডিটো হ'ল স্বৰ্গদেউ ইন হোমষ্টে ডিব্ৰুগড়, সেইটো মাৰিলে পাই। ঠিক আছে, থেংক ইউ।